নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে পুনৰ বহুকেইটা প্ৰাইভেট জব আপডেট লৈ আহিছোঁ। এক নম্বৰতে, গুৱাহাটীৰ বিভিন্ন কোম্পানী, শ্ব'ৰুম, এপাৰ্টমেণ্টৰ বাবে কিছুসংখ্যক সুৰক্ষাকৰ্মী, ছিকিউৰিটি গাৰ্ড আৰু হাউচকিপিং ষ্টাফ, চাফাইকৰ্মীৰ আৱশ্যক হৈছে। ছিকিউৰিটি গাৰ্ডৰ দৰমহা 9,000 পৰা 12,000 পৰ্যন্ত হ'ব, লগতে থকাৰ সুবিধা পাব। হাউচকিপিঙৰ দৰমহা 7,000 পৰা 10,000 পৰ্যন্ত হ'ব, লগতে কিছু স্থানত থকা খোৱাৰ সুবিধা পাব। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে 7670004300। আপোনালোকে এই ফোন নাম্বাৰটোত যোগাযোগ কৰি ল'ব। দুই নম্বৰ, আৰ্জেণ্টলি ৰিকুৱাৰ্ড বেংক, বেক অফিচ, ATM এক্সিকিউটিভ, কল চেণ্টাৰ, একাউণ্টেণ্ট, ডাটা এণ্ট্ৰি, কেচিয়াৰ, লগতে ৰিচিপশ্যনিষ্ট, ছুপাৰভাইজাৰ আৰু ইলেক্ট্ৰিচিয়ানৰ জব ওলাইছে। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে 9864069159। আপোনালোকে এই ফোন নাম্বাৰটোত যোগাযোগ কৰি ল'ব। চাৰি নম্বৰ, আৰ্জেণ্টলি ৰিকুৱাৰ চেলছ এক্সিকিউটিভ ফৰ গুৱাহাটী বেছড ৰিয়েল ইষ্টেট কোম্পানী। গুৱাহাটী বেছড ৰিয়েল ইষ্টেট কোম্পানীৰ কাৰণে চেলছ এক্সিকিউটিভ বিচাৰিছে। ৱৰ্ক প্লেচ নগাঁও হয়। ফিমেল কেণ্ডিডেট বিচাৰিছে এই জবটোৰ কাৰণে। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে 7002617331। আপোনালোকে এই ফোন নাম্বাৰটোত যোগাযোগ কৰি ল'ব। পাঁচ নম্বৰ, অট'মোবাইল HCV এণ্ড LCV স্পেয়াৰ পাৰ্টছ ডিষ্ট্ৰিবিউশ্যনৰ কাৰণে চেলছ এক্সিকিউটিভ বিচাৰিছে। ছিনিয়ৰ চেলছ এক্সিকিউটিভ নৰ্থ ইষ্ট ৰিজনৰ কাৰণে। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে হোৱাটছআপৰ জৰিয়তে আবেদন কৰিব পাৰিব। হোৱাটছআপ নাম্বাৰ দিয়া হৈছে 9435306481। আপোনালোকে এই ফোন নাম্বাৰটোত হোৱাটছআপৰ যোগেদি আপোনালোকৰ ৰিজিউমখন পঠিয়াই দিব। ছয় নম্বৰ, গুৱাহাটীত প্ৰতিষ্ঠিত কোম্পানীৰ বাবে যুৱক যুৱতীৰ আৱশ্যক হৈছে। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ 3 দিয়া হৈছে। আপোনালোকে যদি এই জবটো কৰিব বিচাৰে তেনেহ'লে যোগাযোগ কৰি ল'ব। সাত নম্বৰ, ডাইৰেক্ট জইনিং ৰিকুৱাৰ্ড এক্সমেন ইনচাৰ্জ ছিকিউৰিটি ছুপাৰভাইজাৰ। এক্সমেন ইনচাৰ্জ আৰু ছিকিউৰিটি ছুপাৰভাইজাৰ বিচাৰিছে। কোৱালিফিকেশ্যন বিচাৰিছে মিনিমাম মেট্ৰিক পাছ। জব লোকেশ্যন কামৰূপ। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে 8812905238। আপোনালোকে এই ফোন নাম্বাৰটোত যোগাযোগ কৰি ল'ব। আঠ নম্বৰ, গুৱাহাটী ৰেপুটেড কোম্পানী অফিচৰ কাৰণে অফিচ এছিষ্টেণ্ট ফিমেল কেণ্ডিডেট বিচাৰিছে। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেশ্যন, লগতে কম্পিউটাৰৰ ডিপ্ল'মা থাকিব লাগিব। আৰু ইয়াৰ লগত আপোনালোকে MS ৱৰ্ড, এক্সেল, পাৱাৰ পইণ্ট, ফটোশ্বপ, ইনক্লুডিং নেটৱৰ্ক এছেছমেণ্ট, এইবোৰৰ ওপৰত আপোনালোকৰ মিনিমাম 3 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। চেলাৰী হ'ব 10,000 টকা প্ৰতি মাহে। দুই নম্বৰতে বিচাৰিছে কাৰ ড্ৰাইভাৰ। মেল কেণ্ডিডেট বিচাৰিছে। কোৱালিফিকেশ্যন বিচাৰিছে মেট্ৰিক পাছ, লগতে ভেলিড LMB লাইচেঞ্চ থাকিব লাগিব আৰু 5 বছৰ আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। চেলাৰী 12,000 টকা হ'ব প্ৰতি মাহে। আপোনালোকে যদি এই জবকেইটাৰ কাৰণে আবেদন কৰিব বিচাৰে তেনেহ'লে ইমেইলৰ জৰিয়তে আপোনালোকে আবেদন কৰিব লাগিব। ইমেইল দিয়া হৈছে, ইমেইলত আপোনালোকৰ ৰিজিউমখন পঠিয়াই দিব। ন নম্বৰ, কেন্দ্ৰীয় বিদ্যালয় গোৱালপাৰাত স্পেচিয়েল এডুকেটৰ পোষ্ট এটা ওলাইছে। কণ্ট্ৰেকচুৱেল বেচিছৰ হয় এই পোষ্টটো। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে অফিচিয়েল ৱেবছাইটটো দিয়া হৈছে এই www.gualpara.kvs.ac.in। আপোনালোকে এই ৱেবছাইটত গৈ সবিশেষ চাই ল'ব পাৰিব। লগতে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে, আপোনালোকে যোগাযোগ কৰি ল'ব। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত ইমানেই। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো চাই উপকৃত হ'ব। ধন্যবাদ।